Guys, welcome to my channel Assamese Marathi World. মই আজি নতুন ৰেচিপি লৈ আহিছোঁ হোৱাইট এগ কাৰী। চাবচোন কেনেকুৱা লাগে, খাই চাব আৰু জনাব মোক কমেণ্টত যে ভাল লাগিলে নে বেয়া লাগিলে। মই একচুৱেলি তাত অকণমান জলকীয়া দি দিয়াৰ কাৰণে ঠিক হোৱাইট নহয়, তাত অকণমান ৰেডিছ কালাৰো আহিছে। তাত মই খালি হালধি ইউজ কৰা নাই, অতি কম বস্তুৰে বনাইছোঁ। চাবচোন যদি ভাল লাগে চাওঁচোন বোলে। হোৱাইট এগ কাৰী তাৰ কাৰণে লাগিব এগ বইল কৰা, আলু বইল, জলকীয়া 3টামান, তাৰপিছত লাগিব ইয়াত সৰিয়হ, কাজু আৰু জিৰা কেইটামান দি পেষ্ট বনাই লৈছোঁ, অনিয়ন পেষ্ট, জিঞ্জাৰ গাৰ্লিক পেষ্ট, টমেটো পেষ্ট আৰু গোটা মছলাৰ ভিতৰত ডালচেনি আৰু লং, আৰু ড্ৰাই মছলাৰ ভিতৰত লাগিব গৰম মছলা অকণমান, জলকীয়া গুড়ি অকণমান আৰু সোৱাদ অনুসৰি নিমখ আৰু মিঠাতেল। কেৰাহী ল'ব, তাত মিঠাতেল দিব, অলপখিনি গৰম হ'বলৈ থ'ব, ষ্টিমটো কমত থ'ব। আগতে কণীকেইটা এনেকৈ অলপ অলপ কাটি ল'ব, তেতিয়া ফুটাৰ চান্স নাথাকে। হোৱাৰ পিছত এগকেইটা ৰঙচুৱাকৈ ভাজি লৈছোঁ, আলুকেইডোখৰ অকণমান ৰঙচুৱাকৈ ভাজি লৈছোঁ। তেলত গোটা মছলা, কেঁচা জলকীয়া আৰু অনিয়ন পেষ্ট দি পেলাই ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই হোৱাৰ পিছত তাত আদা নহৰু পেষ্টটো দি লৈছোঁ, আৰু জিঞ্জাৰ পেষ্টটো ৰঙচুৱাকৈ ভাজি লৈছোঁ। এতিয়া মই তাত দিম বিলাহীৰ পেষ্ট, এতিয়া জলকীয়া গুড়ি, গৰম মছলা অকণমান, সোৱাদ অনুসৰি অলপ দি ফ্ৰাই কৰি লওঁ। এইটোৰ পিছত এতিয়া মই দি লৈছোঁ সৰিয়হ, জিৰা আৰু কাজু পেষ্টটো। সেইটো দিয়াৰ পিছত 2 মিনিটমান এনেকৈ মিলাই ফ্ৰাই কৰি লৈছোঁ। কিন্তু তেল ওলোৱাত এতিয়া অলপ তাত পানী দি দিছোঁ, কৰি মই ইয়াত পানী দি লৈছোঁ। তাত ফ্ৰাই কৰি থকা আলুটো দি লৈছোঁ। এতিয়া মই উতল আহিব দিছোঁ, পিছত গ্ৰেভিটো অলপ ডাঠ হ'বলৈ থ'ম। তাৰপিছত মই হোৱাইট এগ কাৰী ৰেডি। তাৰপিছত পৰিৱেশন কৰিম। হোৱাইট এগ কাৰী